তে দীপাঙ্কৰ দাৰ লগত মোৰ সিন নাছিলে আৰু তেতিয়া আমি ইমান ক্লোজ নাছিলোঁ মানে জাস্ট দেখিলে হাঁহি দিওঁ এতিয়া মানে বেছি ক্লোজ হৈছে ন এতিয়া অঁ এতিয়া আমি মানে ভাল বণ্ডিং এটা আছে আৰু মই বোলো কি হ'ল ইহঁতৰ একদম মানে হিন্দী চিৰিয়েলত যে এনেকৈ ভিলেনটো পিছফালৰ পৰা তেনেকৈ তাইৰ বয়ফ্ৰেণ্ডটো ওলাই আহিছে পিছফালৰ পৰা নমস্কাৰ মই ভাস্কৰ আৰু এটা বিশেষ ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আজি আহিছোঁ আৰু দেখিও এতিয়া আপোনালোকে চিনিয়ে পাইছে আজি কোন আছে মোৰ সৈতে আপোনালোক সকলোৰে প্ৰিয় অভিনেত্ৰী জয়শ্ৰী বৰ্মন আজি মোৰ সৈতে উপস্থিত আছে যিহেতু তুমি বৰ্তমান কৰি আছা নিবিৰ মায়াৰে গতিকে এই ধাৰাবাহিকখন কৰি তোমাৰ কেনেকুৱা লাগিছে প্ৰথমতে ধন্যবাদ জনাইছোঁ আমাৰ পৰিচালক ৰাজীৱ বৰঠাকুৰ ৰাজীৱ দাক লগতে প্ৰাইডিষ্টৰ প্ৰতিগৰাকী মেম্বাৰক মোক ইমান ধুনীয়া এটা কেৰেক্টাৰ দিয়াৰ কাৰণে ভালেই লাগিছে যিহেতু ৰঙৰ চিৰিয়েল ভাল লাগিবই কৰি তো খুব ভাল লাগিছে টীমটো খুব ভাল এটা খুব হিউজ টীম এটা বিৰাট ডাঙৰ টীম এটা গতিকে ভালেই লাগিছে কাম কৰি আছোঁ শ্বুটিং চলি আছে আৰু তোমাৰ কেৰেক্টাৰটো হৈছে মেঘালী ন মেঘালী অকণমান ক'বা নেকি কেৰেক্টাৰটোৰ বিষয়ে কেৰেক্টাৰটো তাই এগৰাকী মিডিল ক্লাছ ঘৰৰ ছোৱালী মানে ভায়েক ভনীয়েক আছে আৰু মানে দেউতাকে চাকৰি মানে কিবা কাৰণত কিবা বন্ধ হৈছে তো তাইয়ে গোটেই ঘৰখন এতিয়া চলাবলগীয়া হৈছে তো আফটাৰ গ্ৰেজুৱেশ্যন তাইৰ একচুৱেলি ষ্টৰিটো এনেকুৱা হয় তাইৰ যিজনে বেষ্ট ফ্ৰেণ্ড বৈভৱী আমাৰ কৃতিকা কেৰেক্টাৰটো কৰি আছে গতিকে কৃতিকাৰ এগৰাকী খুব ভাল বান্ধৱী মানে মেঘালী আৰু মেঘালীয়ে মানে কৃতিকাৰ কাৰণে লগতে তাইক অকণমান ফাইনেন্সিয়েল হেল্পৰ কাৰণে তাই কিছুমান কম্প্ৰমাইজ কৰে তো কেনেকুৱা কি কৰে তাই কৃতিকাৰ মাকৰ লগত কিছুমান প্লেন কৰে কিন্তু কৃতিকাৰ বেয়াটোও তাই কেতিয়াও নিবিচাৰে গতিকে কেনেকুৱা কি প্লেন কৰে এতিয়া নকওঁ আহি আছে আপোনালোকে চাব কিন্তু কেৰেক্টাৰটো মোৰ কৰি ভাল লাগিছে আপোনালোকে চাই গম পাব আপোনালোকৰ কেনেকুৱা বহুতে মানে ভাল পাইছে ধুনীয়া কমেণ্ট কৰিছে যে জয়শ্ৰী বাৰ অভিনয় ভাল হৈছে হয় নেকি ধুনীয়া অভিনয় কৰিছে আচ্ছা আৰু এতিয়া আমি জানিব বিচাৰিম বহুতে গম পায় বাৰু বায়'গ্ৰাফী জানে বহুতে যিসকলে নাজানে তেওঁলোকৰ কাৰণে বাৰু শ্বিয়'ৰ তোমাৰ ঘৰ ক'ত পিতৃ মাতৃৰ নাম কি আৰু তোমাৰ বাৰ্থডে কেতিয়া মোৰ ঘৰ নলবাৰী মই নলবাৰীতে ডাঙৰ দীঘল হৈছোঁ নলবাৰী জিলাৰ জাপাৰকুচি গাঁৱত মোৰ ঘৰ মোৰ দেউতাৰ নাম জয়ৰাম বৰ্মন মা নিভা বৰ্মন বাৰ্থডে মোৰ 30 আগষ্ট মোৰ জন্মদিন আছে আৰু তোমাৰ পঢ়া শুনা মই গ্ৰেজুৱেশ্যন কমপ্লিট কৰিলোঁ আৰু বাকী প্লেনিং আছে বৰ্তমান মই মানে নাই পঢ়া এতিয়া মানে পঢ়া নাই আৰু এতিয়া মই উপন্যাসবিলাক পঢ়ি আছোঁ উপন্যাস পঢ়িছা মোৰ অসমীয়াত মেজৰ আছিলে চ' উপন্যাসবিলাক পঢ়ি মানে খুব ভাল পাওঁ চ' যিটো মানে এক্টিঙৰ জাৰ্ণি সেই জাৰ্ণিটো মানে কেনেকৈ ক'ৰ পৰা আৰম্ভ হৈছিলে মই ক'ৰ পৰা আৰম্ভ হৈছিলে বুলি ক'বলৈ গ'লে আচলতে মোৰ দেউতাৰ সপোন আছিলে এক্টিং মই মানে তেওঁৰ জীয়েকে এক্টিং কৰিব আৰু মোৰ মানে মোৰ বা আছে বাৰ এইবিলাকত একেবাৰে ইণ্টাৰেষ্ট নাই তো দেউতাই ভাবিলে এইক ট্ৰাই কৰিব পাৰি তো সৰুৰ পৰাই নৃত্য কৰা মই কথক লগতে মানে নৃত্য কৰি আহিছোঁ সৰুৰ পৰাই তো তাৰপিছতে দেউতাই এক্টিঙতো মোক মানে দিলে তো দেউতাৰ সপোন আছিলে সৰুৰ পৰাই ড্ৰামা কৰি আহিছোঁ তাৰপিছতে মোৰো সপোন আছিলে কি মই মানে চিৰিয়েল চিনেমিডিয়াত কাম কৰিব বিচাৰোঁ চিৰিয়েল কৰিব বিচাৰোঁ তো গুৱাহাটী আহিলোঁ আহি এতিয়া কৰি আছোঁ চলি আছে মানে আৰু অলপ চলপকৈ তোমাৰ প্ৰথম ধাৰাবাহিক কি আছিলে মোৰ জীৱনৰ প্ৰথম ধাৰাবাহিক আছিলে কাদম্বিনী একদম মানে বেছি দিনৰ শ্বুটিং নাছিলে কিন্তু মোৰ প্ৰথম কেমেৰা এক্সপিৰিয়েঞ্চ একচুৱেলি সেইটো দুদিন শ্বুটিং আছিলে আচলতে জোনাকৰ আছিলে তো সেইকাৰণে বহুতে নাজানে সেই চিৰিয়েলখনৰ কথা চবে ভাবে কি মোৰ প্ৰথম ধাৰাবাহিক চানমাৰীৰ চান্দিনী কিন্তু চানমাৰীৰ চান্দিনী মোৰ জীৱনটো সলাইছে তাতে দীপাংকৰ আছিল ইয়াতে দীপাংকৰ আছে বাট তাতে দীপাংকৰ দাৰ লগত মোৰ চিন নাছিলে আছিলে দুই এটা ইমান এটা চিন নাছিলে ইয়াতে আছে অলপ বেছিকৈ দেখিব পাব আৰু আৰু তেতিয়া আমি ইমান ক্লোজ নাছিলোঁ মানে জাষ্ট দেখিলে হাঁহি দিওঁ বেছি ক্লোজ হৈছে ন এতিয়া এতিয়া আমি মানে ভাল বণ্ডিং এটা আছে আৰু এতিয়া কিবা এটা আছে আৰু বহুতে গম পাইছে চাগে অকণমান অকণমান নাই নাই কিবা এটা মিনচ ভাল ফ্ৰেণ্ড আৰু ক্লোজ মানে সি বহুত পজিটিভ আচলতে বিৰাট ভাল মানুহ তো ভাল মানুহ ওচৰত থাকিলে চব বস্তু ভাল হৈ যায় বুলি কয় তো সেইকাৰণে সি ভাল মানুহ কাৰণে ভাল ফ্ৰেণ্ড হিচাপে মই লগত ৰাখিছোঁ যাতে মোৰো চব ভাল হৈ যায় হাঁহি আছা কিন্তু কিবা এটা আছে নেকি তাৰপিছতে মই মৰম বুলি লকডাউনত এখন কৰিছিলোঁ সেইখন মানে শ্বৰ্ট ষ্টৰি এটা আছিলে ৰেঙনি টিভিৰ মোৰ অপজিটত ৰূপম দাই আছিলে চানমাৰী চান্দিনীত যোন আছিলে ৰূপম শৰ্মা ৰূপম দা তাৰপিছতে কৰিলোঁ অৱতাৰ বুলি মন্দিৰাবাৰ লগত তাৰপিছতে মই ৰঙত
এন্ট্রি দিলো রঙত কৃষ্ণ সাক্ষী, তারপিছতে চেগুন পাটর কুহি আর এটা নিবিড় মায়ারে ধারাবাহিক এই কেখনে মোর। আর এই যে টিম তোমালোকর নিবিড় মায়ার টিম তো অভিনয় অভিজ্ঞতা কেন মানে আসলে মো কইছে যে বিরাট ডাঙর একটা টিম, তো মানে একটা হিউজ টিম, কিন্তু শুটিং ইমান কি মানে ইমান কেটা মানুষ একেলগে শুটিং হওয়া সম্ভব নয়, গতি সবকে লগ পয়া না যায় আসলতে। কিন্তু যেনেকা আমি আমার প্রেস মিট হয়েছিল ইয়াতে, মানে আড্ডা টাইপ হয়েছিল নিউজ লাইভর, তো তেতিয়া সবকে লগ পাইছিল। আর যেহেতু চন্দনা বা জুপি বা ইফালে দীপাঙ্কর গোটেইখিনি আপন মানুষ, বাবুলদা আছে, রীমাবা আছে, তো খুব ভাল লাগিছে আসলতে। খুব সিনিয়র সিনিয়র মানুষ লগত কাম করবলে পাইছো আর তেওঁলোকৰ লগত স্ক্রিন শেয়ার করা মোৰ কাৰণে বহুত ডাঙর কথা, তো ভালেই লাগি আছে। বাকি জয়শ্রী বর্মনের একটা ভাল অভ্যাস হব লাগে আর একটা বেয়া অভ্যাস হব লাগে? ভাল অভ্যাস, ভাল অভ্যাস এইটে মই মানে মই মানুষ বেয়া পাব না জানো আসলতে, মই বেয়া পাবলে শিকাই নাই মানুষ একচুয়ালি। মোক দেউতাই কয় যে বেয়া পাই কি হব, জীবনটো দুদিনই, আর এইটো মই মোৰ ভাল অভ্যাস বলে ভাবো, যেহেতু মই এইটোক লৈ প্রাউড করি যে মোৰ মনত নেগেটিভিটি নাই মানে অলপো। আর বাকি বেয়া অভ্যাস মানে তুমি করা, কিন্তু তুমি যে বেলেগ কবা যে এইটো মানে কৰিব নালাগে, তুমি সেই সেইটো হ'ল মানে মই মোৰ কাজিনখিনিক স্পেচিয়েলি কওঁ, একদম ৰাতিপুৱা সোনকালে উঠিবি, অমুক কামটো কৰিবি। স্পেচিয়েলি মোৰ এজনী কাজিন আছে, তাইক খুবেই মানে মই তাইৰ মানে শাসন কৰা বায়েক আৰু অলিস্মিতা বুলি, তাইক খুবেই কওঁ তই উঠি পেলাই অমুকটো কৰিবি তমুকটো কৰিবি, পূৰা কাম নকৰে কাৰণে তাইক শিকাওঁ। কিন্তু মই নিজে একো কাম নকৰোঁ, মোক ঘৰত কামেই কৰিব নিদিয়ে, শুই থাকোঁ নেকি, শুই থাকো, মোবাইল চাই থাকো, মোক একো কাম কৰিব নিদিয়ে, তো মোৰ নিজৰো এলাহ। কিন্তু মই তাইক মানে খুব শাসন কৰোঁ যে তই এইটো কাম কৰ মোক তমুক, মানে সেইটোক লৈ মোক মোৰ বায়ে আঙুলিয়াই যে তই নিজে কৰনে তই যে তাইক কৈছ, তো এইটো মোৰ বেয়া অভ্যাস মানে। আজি গম পালো মানে ন, অঁ তেনেকুৱা। বাকী আজৰি সময়ত কি কৰা? আজৰি সময়ত মই কৈছোঁ মই উপন্যাস পঢ়ি ভাল পাওঁ, হোমেন বৰগোহাঁইৰ উপন্যাস, অনুৰাধা শৰ্মা পূজাৰী বাইদেউৰ উপন্যাস পঢ়ি মই ভাল পাওঁ, ভৱেন্দ্ৰনাথ শইকীয়া, গতিকে তেওঁলোকৰ উপন্যাস পঢ়োঁ। লগতে মোবাইলটোতো আৰু থাকেই, হোৱাটছআপ, ফেচবুক, লগতে মই আজৰি সময়ত নিজক খুব সময় দিওঁ, মই নিজৰ লগত কথা পাতোঁ। আৰু ইনষ্টাগ্ৰামত ৰীল বনোৱা? ইনষ্টাগ্ৰামত ৰীল মই বহুত এতিয়া অকণমান বনোৱা হ'লোঁ ফলোৱাৰ্ছ অহাৰ পৰা, কিন্তু বহুত বেছিও নবনাওঁ। মানে ভিডিঅ'টো চাই থকা কিছুমান মানুহ হয়তো ক'ব যে মানে মোক বহুতে মানে ৰীলছ বনাবলৈ মেছেজ কৰে বা তেনেকুৱা, যিহেতু আজিকালি প্ৰমোশ্যনতে চলে গানবিলাক, তো মই মানে পাহৰি থাকোঁ ৰীলছ বনাবলৈ, মানে আকৌ মেকআপ কৰিম, ৰীলছ বনাম, এনেকুৱা টাইপ, তো বনাওঁ ৰীলছ, শ্বুটিং থাকিলে বনাওঁ, কিন্তু আজৰি সময়ত মই ৰীলছ নবনাওঁ, মই শ্বুটিঙৰ মেকআপতে সদায় ৰীলছ বনাওঁ। আপোনালোকে মোৰ চব ৰীলছ শ্বুটিঙৰ সময়তে দেখিব, আজৰি সময়ত ৰীলছ মোৰ নাই মানে। আৰু জয়শ্রী বৰ্মন মানে সৰুতে কেনেকুৱা আছিলে, কামটো উৎপতীয়া কেনেকুৱা আছিলে? মই বহুত উৎপতীয়া, এতিয়াও উৎপতীয়া, মই আজৰি সৰুতেও মই উৎপতীয়াই আছিলোঁ, মই সৰুৰ পৰাই এনেকুৱা। ফানি ইনচিডেণ্ট মানে মই স্কুলৰ সবতকৈ দুষ্ট ছোৱালী আছিলোঁ, মই গাৰ্লছ স্কুলত সবতকৈ দুষ্ট আৰু সবতকৈ মানে মই এম এন চিত পঢ়িছিলোঁ, তো সবতকৈ দুষ্ট, কিন্তু দুষ্টামি কৰোঁ, কিন্তু ছাৰ বাইদেউৰ আগত দুষ্টামিটো ধৰা নিদিওঁ, গতিকে তেওঁলোকৰ মনত আজিও প্ৰিয়। কিন্তু এনেকুৱা কিছুমান ভুল কৰি থৈছোঁ যিবিলাক তেওঁলোকে আজিও গম নাপায়। মানে কিবা ঘটনা আছে নেকি? আছে, ক'ব নোৱাৰিম। মানে কি হ'ল, এবাৰ আমাৰ আমি গাৰ্লছ স্কুলত আছিলোঁ, তো মই মানে সদায় মানে মোৰ এটাই আছিলে যে মই ছাৰ বাইদেউক ইমপ্ৰেছ কৰিব লাগে, তেনেকুৱা তাতে মানে চবেই ভাল পায় আৰু মোক, তো মানে মই তেতিয়া ক্লাছ টেনত ছিনিয়ৰ আৰু মানে ছুপাৰ ছিনিয়ৰ, তো ক্লাছ নাইনৰ মান আমাৰ তাতে মোবাইল নিয়াটো তেতিয়া হেৰি আছিলে, এতিয়াতো নিয়ে চাগে, তো আগতে মোবাইল নিয়াটো বহুত ডাঙৰ কথা আৰু, তো এজনী ছোৱালী এনেকৈ মানে মই মানে গম পাইছোঁ যে তাই মোবাইল নিব মানে, তো মোৰ লগৰ এজনী আছিলে নাৰ্গিছ বুলি, তো আমাৰ মানে চৰকাৰী স্কুলত মানে আমাৰ স্কুলত আচলতে বহুতকেইটা বাথৰুম একেলগে আছিলে, তো মানে আমি যদি এজনী ছোৱালীৰ ওপৰত এজনী উঠি পেলাই চাওঁ এনেকৈ মানে হাফ ৱাল থাকে ন, মানে অকণমান মানে এনেকৈ গেপ থাকে, তো আমি দেখা পাওঁ মানে, তো মই কি কৰিলোঁ, মই সন্দেহ কৰিছোঁ যে তাই মানে মোবাইল লৈ আহিছে, তো মই মোৰ লগৰজনীৰ কান্ধত উঠিছোঁ, মেখেলা চাদৰ পিন্ধিয়ে উঠি পেলাই মই চাইছোঁ সদায় মোবাইল আনিছে, তো মই মানে চান্স পাই গ'লোঁ যে মই মানে চান্স পাই বুলি গৈ মানে পাই গ'লোঁ বুলি নহয়, মই মানে তেতিয়া এনেকৈ কিয় মোবাইল আনিব স্কুলত, স্কুলখনক ভালো পাওঁ আচলতে, তো মানে তাই বয়ফ্রেন্ডৰ লগত ফোনত কথা পাতি আছে, তেতিয়া মানে মোৰ এনেকা বয়ফ্রেন্ড থাকাটো বহুত ডাঙৰ কথা, বহুত বেয়া কথা আৰু তেতিয়া মোৰ কাৰণে, এবিলাক খুব বেয়া পাইছিলোঁ মানে প্ৰেম সেম এবিলাক।
তো মই মানে লগালগ গৈ প্ৰিন্সিপাল মেম প্ৰিন্সিপাল ছাৰ মেমক সবকে কৈ দিলোঁ সব আহিলে তাৰপিছত তাইক মানে তাই ক'লে যে মই ফোন আনা নাই মই ক'লোঁ মই নিশ্চয় কৈ দি দেখিছোঁ তাইক পূৰা মানে পূৰা মই চেক কৰি মেলি তাইৰ পৰা মোবাইলটো উলিয়াই মানে মই একদম ছাৰ বাইদেউৰ আগত মানে বাবা ল'লোঁ তাৰপিছতে মই ঘৰ গৈ পাইছোঁ দেউতা থিয় দি আছে মা থিয় দি আছে পূৰা খঙত হা মই বোলো কি হ'ল ইহঁতৰ একদম মানে হিন্দী চিৰিয়েলত যে এনেকৈ ভিলেনটো পিছফালে তেনেকৈ তাইৰ বয়ফ্ৰেণ্ডটো ওলাই আহিছে পিছফালৰ পৰা আৰু সি মানে মোৰ ঘৰলৈকে খেদি গৈছে যে তাই মোৰ গাৰ্লফ্ৰেণ্ডৰ মানে মোবাইল উলিয়াবলৈ ক'ত সাহস পালে ছাৰ বাইদেউৰ আগত বেয়া কৰিবলৈ তো সেইদিনাই মানে দেউতাই মোক কৈছে যে ইমানো মানে এইবিলাক তই তই নিজে ভালে থাক বেলেগক ভাল কৰিব তো মানে সেইদিনা দেউতাৰ বহুত গালি খাইছিলোঁ আৰু মোৰ টিউশ্যন বন্ধ কৰি দিছিলে দেউতাই বহুত দিনৰ কাৰণে মানে মই টিউশ্যন যাব ওলাইছিলোঁ তাৰপিছত তো কৈছে এইটো তোৰ শাস্তি তই টিউশ্যন যাব নোৱাৰ দুদিন তো মই টিউশ্যন নোযোৱাকৈ আছিলোঁ সেইটো কাৰণে এইটো মোৰ স্কুলীয়া ইনচিডেণ্ট মানে আহিওঁতে এতিয়া দেউতাক কওঁ দেউতা তুমি যে মোক মোক যে এনেকৈ ঘৰ খেদি আহিছিল ল'ৰাটোৱে মনত আছেনে আৰু তুমি কি খাই ভাল পোৱা কি খাই বেয়া পোৱা মই গাখীৰ খাই ভাল পাওঁ গাখীৰ গাখীৰ খাই বহুত ভাল পাওঁ আৰু কি খাই বেয়া পাওঁ মই মানে বেয়া পাওঁ বুলি মূলা খাই বেয়া পাওঁ মূলা অঁ মই ভেজিটেবলছ বেয়াই পাওঁ বেয়া পাওঁ মই মূলা খাই আৰু মানে তুমি এটা এনেকুৱা কামৰ নাম ক'ব লাগে যিটো কাম কৰিলে তোমাৰ কেতিয়াও ভাগৰ নালাগে আৰু মানে কামটো মানে এনিটাইম কৰিব মন যায় থাকে আৰু কথা পাতি ভাল পাওঁ মই ফোনত নহয় নৰ্মেলি মই অনবৰত পেক পেকাই থাকিম মানে মোক যোনে যোনে চিনি পায় সিহঁতে জানে আৰু তেতিয়া মোৰ ইনষ্টাগ্ৰামত বহুতে মানে মানে দেখে দেখি পেলাই ভাবে ই চাগে বিৰাট অহংকাৰ হ'ব বিৰাট এটিটিউড হ'ব এন অল কিন্তু যেতিয়া লগ পাই কয় তুমি ইমান ফ্ৰী তো মানে সেইটো মোক লগ পালে গম পাব যে মই কিমান ফ্ৰী মই ইমান কথা পাতি ভাল পাওঁ ইজনে সিজনৰ মনৰ কথা জানি মই খুব ভাল পাওঁ মানে মানুহৰ লগত কথা পাতি তো সেই বস্তুটোত মোৰ কেতিয়াও ভাগৰ নালাগে আৰু মোক চবে কয় যে তোৰ ভাগৰ নালাগে নেকি তই ইমান তুমি কোৱা কথাটো হয় কিন্তু আজি মই নিজে গম পাইছোঁ ফাৰ্ষ্ট ডে লগ পাইছোঁ কিন্তু বহুত ফ্ৰী মানে আৰু এনেকুৱা কথা নগ'লে জানো তোমাক মই আগতে লগ পাইছোঁ এনেকুৱা লাগিছে অঁ থেংক ইউ মই তেনেকুৱাই আৰু সদায় এনেকৈ থাকা আৰু একদম তাকে কাম সদায় কৰিছোঁ ন থেংক ইউ বাকী নিউ আপকামিং প্ৰজেক্ট কিবা আছে নেকি আপকামিং প্ৰজেক্ট মানে এতিয়া আপকামিং প্ৰজেক্ট তেনেকুৱা নাই কথা চলি আছে কিন্তু যিহেতু ফিক্স হোৱা নাই গতিকে এতিয়াতে তেনেকৈ ক'ব নোৱাৰোঁ কেৱল আশীৰ্বাদ বিচাৰিছোঁ যাতে মানে অতি সোনকালে মই ৰিভিল কৰিব পাৰোঁ যে ময়ো এনেকুৱা এটা প্ৰজেক্ট কৰি আছোঁ ভাল লাগিল তুমি ইমানখিনি সময় দিলা ইমানখিনি ব্যস্ততাৰ মাজতে যিহেতু শ্বুটিঙো হৈ আছে তাৰ মাজতে সময় দিছা গতিকে তোমাৰ যিটো অভিনয় জাৰ্ণি সেই জাৰ্ণিটো সদায় এনেকৈ অব্যাহত থাকক তাৰে কামনা কৰিছোঁ আৰু তোমাৰ পৰা বহুতো ভাল ভাল কাম আমি আশা কৰিম নে এনেকৈ আৰু গতিকে এনেকৈ হাঁহি থকা সদায় ইমান ধুনীয়া বেছিকৈ হাঁহি মাৰিছে এই হাঁহিটো সদায় থাকক তোমাৰ থেংক ইউ আশীৰ্বাদ কৰা তাৰে কামনা কৰিছোঁ ধন্যবাদ থেংক ইউ